Hello everyone, good morning. Hokoloke mor puno eta video ete apnalok hokoloke swagatam janaisu. Akha koru apnalok hokolu bhale ase, amaro bhal. Aro aji din tu mane apnaloke video tu paunte paro edinor pisote pabo. Kintu holo Vishwakarma puja hubesha di dilu apnalokok hokoloke. হে ৰাতিপুৱা হৈ উঠি গাপা ধুই ঘৰ দুৱাৰ সফা কৰি গাপা ধুই আৰু আমাৰ এখেতো আজি বহুত হুনকালে উঠিলে বেটাটো উঠাই নাই বাৰু এতিয়ালৈকে দুইটা আমি কামত লাগি গলোঁ এজনে এখেতে পূজাৰ বস্তুবিলাক যা যোগান কৰি আছে আৰু মই ঘৰ দুৱাৰ সফা কৰি অকণমান সহায় কৰি দিছোঁ আৰু হেল্প কৰি দিছোঁ যি যি বস্তু লাগে সেইখিনি মই কৰি দিছোঁ কাৰণ পূজা বিশ্বকৰ্মা পূজা আগৰ পৰাই মতা মানুহে পাতি অহা দেখিছোঁ সেইটো কাৰণে আমাৰ এখেতে লাগিছে এইপিনে এইয়া পূৰা লাগি আছে এয়া কল নাৰিকল আৰু প্ৰসাদখিনি মই ধুই দিম আৰু ন আজি ৰাতিপুৱাৰ পৰা পণ্ডিত হৈ লৈছে পূৰা এইপিনেতো ধুনীয়াকৈ ৰেডি কৰি ল'লে বাৰু আগবঢ়াই লৈছে মালা আৰু ধূপ চাকি বাকী আজি দিনটো দাদাই ক'ম আৰু যেনেকৈ বিশ্বকৰ্মাখন যেনেকৈ মানে গাড়ী ঘোঁৰা চলাই মানি মানি চলিছে বিশ্বকৰ্মা সেনেকৈ সদায় যাতে মানি মানি চলায় আৰু আজি দিনটোত মানে পূজা বুলি বহুত কিছুমানে বহুত খায় মানে এইবিলাক বেয়া বস্তু এইবোৰ খাই দিয়ে আৰু কিবাকিবি হেৰি কৰে খোৱা মেলা কৰে তো সেয়াই পূজা বুলি খায় কিন্তু গাড়ী ঘোঁৰাবোৰ বহুত স্পীডত চলায় সেইটো এটা বহুত বেছি ভয় লাগে সেইকাৰণে আপোনালোকে আজি দিন বুলিয়ে নহয় প্ৰতিদিনাই মানে সেয়া মানি মানি চলাব লাগে ভগৱানে কেতিয়া কাৰ কপালত কি লিখা আছে সেইটো নাজানো বাৰু কিন্তু হ'লেও নিজৰ ফালৰ পৰা ছেফটি থকাটো ভাল আৰু সেইটোৱে মই ক'ম মোৰ ফালৰ পৰা বাকী আজি দিনটোত হে আমি কি কি কৰোঁ দেখাম পূজা বুলি মানে নহয় আমাৰ ঘৰত এনেই সৰু সুৰাকৈ নিয়মটো কৰিছোঁ পূজা বুলি চাইকেলখন থাকিলেও পতা হয় যিমান যি ক'লেও বিশ্বকৰ্মা বুলি সেয়ে আপোনালোকে চাব দিনটোত কি কি কৰোঁ আৰু মই এয়া প্ৰসাদখিনি ধুই লওঁ মোৰ কাম এইখিনি মানে যোগান কৰি দিয়া মোৰ কাম আৰু কি পাইছে নে পখা ৰেডি কৰি থৈছে কুঁহিয়াৰ কাটিবলৈ আছে আৰু ন মই পাহৰি আনোগৈ দেই কলপাত এয়া পাত কাটি লৈছে আৰু এয়া প্ৰসাদ ৰেডি কল কুঁহিয়াৰ আৰু এইপিনে বুনিয়া তাৰপিছত আমাৰ এইপিনে বেটাও উঠিলে ইও ৰেডি উঠি চোলা তোলা বদলাই দিব লাগিব আৰু ন বেটা আজি এনেকৈ মানুহজনক দেখি কিনে মোৰ সেই পাপালৈ মনত পৰি গৈছে যিমান যি ক'লোঁ আগতে সৰুৰ পৰা দেখি আহিছোঁ পাপাই ৰাতিপুৱাই বিশ্বকৰ্মা পূজা দিনাখনি উঠি লৈ বহুত সোনকালে উঠে আমাকো উঠায় উঠি গা পা ধুই সেইজতে পূজা ভাগ কৰা হয় সেয়াই আৰু এতিয়া জনাই নজনাই এখন ঘৰতো চেষ্টা কৰোঁ কিছুমান নিয়ম নীতিবোৰ সৰুৰ পৰা যিটো পৰিৱেশত থাকি আহিছোঁ দেখি আহিছোঁ সেইখিনিয়ে চেষ্টা কৰোঁ ইয়াতো কৰিবলৈ কাৰণে জনাই নজনাই চব কথা পাতি এইপিনে আমাৰ বেটাক চকচোন একদম মানে হাতখন একদম মুঠি মাৰি কিনে বাপেকক ধূপ ঘূৰোৱা দেখি সিও চেষ্টা কৰিছে ঘূৰাবলৈ বৰ কিছুমান জমনি জমনি কামবিলাক কৰি থাকে আমাৰ ই আমাৰ পণ্ডিতজীৰ পৰা ফুটচুট দি ল'লে এতিয়া প্ৰসাদ দিব আৰু ধুনীয়াকৈ পূজা কৰি ল'লে আৰু সেৱাটো কৰিবলৈ আছে আৰু আমি সেৱাটো কৰি দিম ইয়াৰ পৰাই অহা হাতখন ধুই লৈছেগৈ আৰু এটা পাপাই ফুট তোমাক দি দিলে নি গালি গালি খায়ে থাকে আজিকালি অকল গালিকে খাই থাকে আজিকালি যিয়ে দুষ্ট হৈছে এনেই টাইম ল'ৰাটো অকল গালিকে খাই থাকে হৈ গ'ল বিশ্বকৰ্মা পূজা কৰি ল'লে এতিয়া প্ৰসাদো দি আগবঢ়াই ল'লে এতিয়া সেই গাড়ীখন আৰু বাইক স্কুটিখনত মালা আৰু ফুট দিবলৈ তাৰপিছত আৰু আমি প্ৰসাদ খাম ওচৰ চুবুৰীয়া দিম আৰু এভাগ এভাগকৈ ক'ত দিছা
Bye, Karu. Scooty, Thorgo. Letya, guide. Mala, di bola isu. Pokhar ready koi lalu. Ebine usogi ko dithay honge. Aga amale ya. Ama beta khaya shi, khaya sha, khaya shi bolige ya. Aayu khay lo. Khala. Khaya dithay honge. Sideo baagot, aur mukha ko. Hey, mazu ase, mazu dithay. I have a side of the city. আজি খুব কইছ আছোন কাম ভুগলেইছ কাম আৰু এয়া যেতিয়া কলপাত কাটিব গৈছিলোঁ ভীমকলৰ এপেনে পচলাটা লৈ আনিলোঁ বহুত দিন হল পচলা নাই খোৱা খাব লাগিব এটো আমাৰ কে খাস হ'ব কমেও 3 খাস মানটো হৈ যাব হ'নে তাতকে বেছি হ'ল মাছ মাথা লব ৰগ আবা হে বুটমা মাছ মাথা আবা So, even a Mukago, Mazuero Dilu, a queen, I queen, he was a set of garner, had he scooted years later, betrayal to get away in a bag dilu, a park way in a side or a muscle people below, a Mazuero horse, a decalot, he nice like a duty level, the arm hold up. Hair, Dunyaka Pati, who is upset, he came on to her legs, I don't know what I had to have away of Nalu. Puja, who is upset, I don't know how to leg it. Yeah, Dunyaka Kailo, Sado. বহুত খাইও হগল এতিয়া গাখি খাইছো ভাল যে আজি কপালখন ভাল বুলি কৈছ ন গাখি হলাটো একদম ৰাতি পায় পাইছো লগ পাইছো কিবা গাখি লও বলে বিচাৰিলো গাখি হলাটো নাপাওয়ে আজি পাই গলো সেকাৰণে সাহ বলি গাখি খাইছো আৰু এতিয়া 11টা বাজি বলে হ'ব এতিয়া ভাত বনা বলে হগল খাইবই অলপমান জিয়নি লৈ আছিলোঁ তাৰপিছত এপিনে দেউতাও ইয়াত দুলিয়াজনত অফিচলৈ আহিছিলে অফিচতটো বহুত ডাঙৰকে পাতিছে আজি অইলৰ অফিচবিলাকত খানাও দিছিলে দেউতাই মাতিছিলে বাৰু আমি নগলোঁ কি বুলিনো যাম এনেই বেয়াই লাগে যাবলৈ আৰু ঘিমান পৰা আমি খাই বৈ আজৰি বাৰু এতিয়া এপিনে দেউতা আহি মেলি ইয়াত দি থৈ গ'ল এপিনে এইয়া আৰু আগতে আমাৰ পাপাহঁতি যেতিয়া মানে পাপা যেতিয়া অৰ্ডাৰ কৰিছিলে তেতিয়া মানে একদম পুৰা বস্তু মানে একদম এক গাল লৈ আহে একদম মিঠাই লৈ আহে আৰু আমি খাবলৈও যাওঁ বাৰু অচিয়াছত তেতিয়া মানে তেতিয়া মনত পৰে আৰু সেইবোৰ কথা এতিয়াতো আমাৰ পাপা ঘৰতে চাগে কি কৰি আছে আছে আৰু ভাবিলে বেয়াও লাগে সেই দিনখিনি আছিলে আৰু মুঠতে যি হওক চাকৰি কৰা দিনত এইখিনিয়ে পাইছিলোঁ আমিও পাইছিলোঁ এতিয়া তাৰ দেউতা মানে ডিউটি পা আহি সেইবিলাক আমালৈ লৈ আহিছে মিঠাই ঢেৰ এটা খালে এডোখ এইপিনে ইডলি আৰু এইটো কি মিঠাই জানো আৰু এইটো ড্ৰাই ফ্ৰুটছ ভিতৰত সোমাই আছে আৰু এইটো নাৰিকলৰ এইটো মিঠা নাই বুলি কৈছে মই এইটো খাব পাৰিম আৰু এয়া ফ্ৰুটি পোৱা পোৱালি বোলে
তাৰমানে কথাটো হ'ল কিছু মানে সাকে ভিডিওটো চাইও পটকে গম নাপাব এই সাইকেলখন দেখি আমাৰ আবিৰ কাৰণে অৰ্ডাৰ দিছিলোঁ বৰ্থডে আগে আগে দিছিলোঁ বৰ্থডে আগে আগে আহিছিল সাইকেলখন কিন্তু মানে বেয়া আহিলে ডিফেক্ট আহিলে একদম পুৰা এটা জায়গাত ভঙা আহিলে হে কাৰণে আকৌ চেঞ্জ মানে এক্সচেঞ্জ কৰি কিনে আকৌ এখন লৈ আনিবলে কাৰণে হে 4 দিন লাগি গ'ল আৰু তাৰ দুদিনৰ পিছতে আকৌ আমাৰ আবিৰ বৰ্থডে আছিল হে কাৰণে এটা গিফ্টটো দিয়া নহল আৰু ঘৰ আহি পাইছেহি তেতিয়া ঘৰ আহি যেতিয়া আমি পালোহি তেতিয়া গিফ্টটো আহি পাইছেহি আৰু আজি লগাই চাইছোঁ নহ'লে আমাৰ বেটা বোলে বহুত উৎপাত কৰে ইও বিচাৰিব বুলি চাইকেলখন লুকুৱাই থৈছিলোঁ এতিয়া সেয়াই লগাই চাইছে ঠিকে আহিছে এবাৰ দিব পাৰিম আৰু আবি আহিলে মানে আমাৰ বেটাখনেও দি দিম এখন কিন্তু হ'লেও তাক প্ৰথমতে দি লওঁ আবিৰক তাৰপিছত দিম আৰু এয়া ঠিকে আহিছে হয়নে আজিকালি অনলাইনত বস্তু এইবিলাক ডাঙৰ ডাঙৰ বস্তুবোৰ দিবলৈ ভয় লগা নিচিনাই আছে কিবা কিবি ভাঙা চিঙাকৈ আহে আহি আকৌ ঘূৰাই দিব লাগে সেনেকৈ হ'লে মানে মনটো মৰি যায়গৈ আৰু লাষ্টত ল'বলৈ মন নাযায় পইচাটো ঘূৰাই লোৱা নিচিনাই হৈ যায় ৱা মজা বতৰ কৰিছে কিন্তু দেই মোৰ কিন্তু কাপোৰখিনি লৈ আনোগৈ এনেকুৱা বতৰতে আমাৰ আজি বাৰ্থডে বয় পালেহি দেই আজি আমাৰ নৱ বাৰ্থডে ওৱান ছেকেণ্ড বাৰ্থডে উইচ কৰি দিছোঁ ব্লগৰ কাৰণে আৰু গিফ্ট এটা আছে তোমাৰ কাৰণে ৰ'বা এয়া তুলু আৰু মোৰ ফালৰ পৰা তোমালৈ সৰু সুৰা এটা উপহাৰ কেনেকুৱা ভাল লাগিছে এইটো এইটো 4 বছৰমান হৈ গ'ল ন এইটো তুলতুলে দিয়া এতিয়া আকৌ নেক্সট এইটো চেঞ্জ কৰি কিনে এতিয়া তুলতুলে দিয়া আকৌ এইটো কৰিব বাহ এইটো এনেকুৱা বন্ধুত্ব হ'ব লাগে ন এইপিনে আমাৰ নৱয় লৈ আহিছে দেই কেক লৈ আহিছে যি হওক কেক লৈ আহিছে ই নিজে খাই তথাপিও আমালৈ যে চিন্তা যে কৰিছে বাৰ্থডে বয় সেয়াই আৰু বন্ধু বুলি ক'লে মানে এইবিলাকে আৰু আমাৰ দেখিছে নহয় নিভাই থাকে একদম সময়ে সময়ে এ ফিউ মোমেন্টস লেটাৰ আৰু আজি দিনতটো বিশ্বকৰ্মা বুলি আমি সেই ৰুটিয়ে খালোঁ আৰু দুপৰীয়া ইভাগেনো আগতে পূৰা মাছ মাংস পূৰা চলে আগতে আমাৰবিলাকৰ ঘৰত কিন্তু আজি অনা নাই কাৰণ হেৰি এনেও আমি এইকেইদিন মাছ মাংসটো খোৱা হোৱাই নাই সেইটো কাৰণে আজি ক'লোঁ ৰাতিকৈ আনিবা গাহৰি মাংস অকণমান খাব মন গৈছে বুলি সেয়া গাহৰি মাংস লৈ আহিলে বহুত দিনৰ মূৰত মানে আনিছে আজিকালি একদমেই লোভ নলগা হৈছে মানে মাংস চাংস প্ৰতি বিশেষকৈ গাহৰি মাংস প্ৰতি মোৰ ইমান মানে খাই ভাল লাগিছিলে আগতে এতিয়া ধুই এডোখৰ খোৱাৰ পিছতে মানে কিবা এটা ভাল নালাগে খাবলৈ মন নাযায় বিচনা নিচিনা লাগে হ'লেও আনিবলৈ ক'লোঁ আৰু ই খাব মন কৰাৰ কাৰণে এতিয়া বাৰ্থডেতে খোৱা আজি কিমান দিন হৈ গ'ল হ'ল আৰু আমাৰ আবিৰ বাৰ্থডে আছিলে তেতিয়াই খোৱা তাৰপিছত এতিয়াহে বনাই আছোঁ এয়া ডাইৰেক্ট ড্ৰাই ফ্ৰাই আৰু এইখিনি তেলখিনি এই তেলখিনি গাহৰিৰ পৰা ওলোৱা তেল হয় এইখিনি তেল অলপো দিয়া নাই সেনেকৈ ওলাইছে ইয়াৰ পৰা তেল আজি খাবা আৰু আফটাৰ এ লং টাইম পৰ্ক ইটিং বাকী ভিডিঅ'বিলাকবোৰ বহুত দীঘল আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ ভাতকেইটাও খাই লওঁ আমি
আজি ধুনিয়াকে বিশ্বকর্মা গোল ভালে ভালে কাইলে যাতে ধুনিয়াকে নিউজ চিউজ যদি নাপালে হয় মই সদায় ভগৱানৰ ওচৰত হেতে প্ৰাৰ্থনা কৰোঁ আৰু খুব ভয় লাগে মোৰ এইবিলাক বস্তু আহিলে মানে পূজা চূজা আহিলে পিছদিনাখনি নিউজ চিউজ কিবা কিবি পোৱাই যায় সেইটো কাৰণে সেয়ে বাকী মোৰ ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ আপোনালোকে কেনেকুৱা পালে জনাব নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই থাকিল আকৌ পুনৰ এটা নতুন ভিডিঅ' সৈতে লগ পাই আছোঁ আজিলৈ বাই বাই আৰু গুড নাইট সকলোকে